উজনিত লোকসভা নির্বাচন খেলিব লুরিন জ্যোতি গগৈ। লুরিন জ্যোতি গগৈ নির্বাচন খেলিলে প্রচার নচলায় বিজেপিয়ে। ইয়াৰ কাৰণ কি? প্রতিটো নির্বাচনত তেওঁলোকে ছত্রভঙ্গ দিয়ে। লুরিন জ্যোতি গগৈ গলেতো তেতিয়াহলে আমি প্রচাৰ নকৰিলে হ'ব, কাৰণ এজন এটা সৰু এটা ক্লাবৰ এজন বা এটা এনজিঅ'ৰ এগৰাকী মুৰব্বীয়ে সাধাৰণতে এটা লোকসভা নির্বাচন জিকা আমি দেখা নাই। আৰু লুরিন গগৈতো নিজেই নিজৰ সৰু বিধানসভাটোতে জিকিব নোৱাৰিলে, দুটা বিধানসভাত হাৰিছে। লুরিন জ্যোতি গগৈকে প্ৰাৰ্থিত্ব দিলে আমিতো প্ৰচাৰ কৰিবই নালাগে, ঘৰৰ ৱাৰ্ড গাঁও মণ্ডলটোতে হাৰিছে। গতিকে লুরিন জ্যোতি যদি গগৈ যদি উঠে, এইটো ইয়াতকৈ ভাল খবৰ কিবা থাকিব পাৰে নেকি বিজেপি? আমিতো প্ৰচাৰ নকৰিলেও হ'ব। গতিকে যদি অখিল গগৈ লুরিন গগৈ প্ৰাৰ্থী হয় তেতিয়াতো খুব ভাল কথা, আমি প্ৰচাৰ নকৰিলেও হ'ব। হয়, আগন্তুক লোকসভা নির্বাচনত অসম জাতীয় পরিষদৰ সভাপতি লুরিন জ্যোতি গগৈ উজনি অসমৰ এটা সমষ্টিৰ পৰা নির্বাচন খেলিব। এই বাতৰিৰ পিছতে বিজেপিৰ নেতা ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘৰিটাৰ কটাক্ষ। ঘৰৰ মানুহে ভোট নিদিলে লুরিন জ্যোতি গগৈক। পূৰ্বে নিৰ্বাচন খেলি বাজেয়াপ্ত হৈছিল ধন। লোকসভা নহয় পঞ্চায়ত নির্বাচন খেলক লুরিন জ্যোতি গগৈ। লুরিন গগৈ নিজৰ সমষ্টি দুটা সমষ্টিত উঠিছিল, তেওঁ কি জানি আমানতৰ ধনে বাজেয়াপ্ত হৈছে, যিটো দলৰ মুৰব্বীজনে দুটা সমষ্টিত হাৰিছে। যিজন মানুহে দুলিয়াজান ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত দুলিয়াজান নাহৰকটীয়া দুয়োটা সমষ্টিতে ৰাইজে তেওঁ ঘৰৰ মানুহবিলাকে ঘৰৰ চৌপাশৰ চুবুৰীয়াই তেওঁক অগ্ৰাহ্য কৰিলে, সেই মানুহতে লোকসভা জিকিব বুলি আমি কেনেকৈ কল্পনা কৰোঁ? মোৰ বোধেৰে প্ৰথমতে লুরিন জ্যোতি গগৈ এতিয়া সদ্যহতে জিলা পৰিষদ নাইবা পঞ্চায়তত তেওঁ চেষ্টা কৰা উচিত। তাৰ পৰৱৰ্তী পৰ্যায়ত পঞ্চায়ত বা জিলা পৰিষদৰ পৰৱৰ্তী পৰ্যায়ত তেওঁ বিধানসভা বা লোকসভালৈ চেষ্টা কৰাটো উচিত। সেয়াই নহয়, এঘাৰ ৰাজনৈতিক দলেৰে কংগ্ৰেছৰ মিত্ৰতা সন্দৰ্ভত মাৰ্ঘৰিটাৰ কটাক্ষ। হাইকমাণ্ডক দেখুৱাবলৈ মিত্ৰতা কৰিছে কংগ্ৰেছে। ৰাজনৈতিক দল নহয় তাৰ বহুকেইটাই হৈছে ক্লাব। নাই সাংগঠনিক ভেটি, নাই বিধায়ক সাংসদ। ক্লাবে সলাব নোৱাৰে ৰাজনৈতিক দৃশ্যপট। যে দল বুলি কৈছে তাততো মই দেখা নাই, কমিউনিষ্ট আৰু ৰাইজৰ দল তেওঁলোকৰ এখন এখন আসন আছে, বাকী দলকেইটাৰতো কোনো নামো নিচান নাই। আৰু অজিত ভূঞাৰ দল বা লুরিন জ্যোতি গগৈ দল এইবিলাকতো একো একোটা ক্লাব বা এন জি অ'ৰ দৰে ক্লাব, কিন্তু ক্লাব এটা বা এন জি অ' এটাই যিদৰে ৰাজনৈতিক প্ৰেক্ষাপট সলনি কৰি দিব নোৱাৰে এককভাৱে, সেইদৰে লুরিন জ্যোতি গগৈৰ এন জি অ' বা অজিত ভূঞাদেৱৰ এন জি অ' বা ক্লাব, এই ক্লাবকেইটাৰ লগত কি কাৰণে শ্ৰীযুত ভূপেন বৰাদেৱে এনেধৰণে মিত্ৰতা দেখুৱাই ৰৌজাল বৌজাল কৰিছে তেওঁ জানিব, হয়তো হাইকমাণ্ডক দেখুৱাব বিচাৰিছে তেওঁলোকৰ লগত। কংগ্ৰেছ এ আই ইউ ডি এফৰ কথা কৈ লাভ নাই, অভিমান কৰি কংগ্ৰেছৰ পৰা আঁতৰি যায় এ আই ইউ ডি এফ। অভিমান ভাঙিলে আকৌ হয় একেলগ। বাৰে বাৰে কৈ আছোঁ যে কংগ্ৰেছ আৰু ইউ ডি এফ মিত্ৰ দল, কংগ্ৰেছ আৰু মিত্ৰ দল, তেওঁলোকে কৈ আছিল যে নহয় নহয়, কিন্তু যোৱা নিৰ্বাচনটোত তেওঁলোকে অৱশেষত তেওঁলোকৰ অবৈধ সম্পৰ্কটো প্ৰকাশ কৰিয়ে দিলে। আমি ক'বলগীয়া কথা নাই, এই কথাটো পাতিবলগীয়া কথাই নহয়, কাৰণ যোৱাবাৰ অফিচিয়েলি তেওঁলোক এলায়েন্স আছিল কংগ্ৰেছ ইউ ডি এফ, তেওঁলোক মিত্ৰ দল অফিচিয়েলি ডিক্লেয়াৰ কৰিলে, ইয়াৰ পিছতো পাতিবলগীয়া একো নাই। মাজে মাজে আইৰ ঘৰলৈ গুচি যায়, তেওঁলোকৰ মাকৰ ঘৰলৈ গুচি যায় অভিমান কৰি, আকৌতো সম্পৰ্কটো একেই থাকে তেওঁলোকৰ যি সম্পৰ্ক। প্ৰশ্ন হয় সাংসদ পবিত্ৰ মাৰ্ঘৰিটাই কোৱাৰ দৰে উজনিত লুরিন জ্যোতি গগৈয়ে সহজ কৰিব নেকি বিজেপিৰ জয়যাত্ৰা? ভিডিঅ' জাৰ্নেলিষ্ট বিতুৰ সহযোগত ৰাজু কলিতাৰ ৰিপৰ্ট, প্ৰথম খবৰ।